Welcome back to my channel, Parash Mehta. Subha vlog. Ki khobor hokolore aha koro khobor nishchoy bhal. Aro aaj ami raksha ba ahisu. So ula rokhi ase. Moi gaite bhabilu mo arambho koi dibo aro na. Nolbari raksha ba ahisu and etia pasta pasol. Ah, mo paint uthi gise guys. So aaj nolbari raksham. Ki hol? Wait. Here we are humaying mane aku no hoyo tumi ukin nam sarawan la eh no hoy moy ram e mosto mantu ja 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 Tula. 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 Thank you.
Ada ini mana kontrol? Kok kak? Apa ini kok? Aku tak hati lah. Kamu deh, apa ini? Mau lagi sih? Mana mau lagi sih? Minta dana kamu. Kamu ini dana sih, loh deh? Ini saya selamat pagi. গাইজ আমি অলপমান দেৰিকৈ মানে আগতে আহি পাইছিলোঁ কিন্তু তাৰপিছত আমি আকৌ মন্দিৰ যাব লগা হ'ল এণ্ড এতিয়া 7:10 জাষ্ট মন্দিৰৰ পৰা আহি পাই মই বোৰে হাত ধুই ভাবিলোঁ কি এণ্ড কৰি দিওঁ আৰু আৰু গাইজ মই অহাৰ সময়ত ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণ সেয়া হৈ গ'ল ফোনত চাৰ্জ নাছিলে এণ্ড চাৰ্জ নাথাকিলে ভিডিঅ' নলৈছিলে তাৰপিছত মায়ে ফোনত কিবা চাই আছিলে ফোন বন্ধ হয় একেবাৰে হাল্লা আছে চবেই ফোন কৰি আছে কোনো মানে ফোন মাৰ ফোন থোৱা নাই মায়ে ফোনটো উঠাব পৰা নাছিলোঁ নাছিলে চুইচ অফ আছিলে তাৰপিছত চিত্ৰংকলক এবাৰ ফোন কৰে এবাৰ ককাক ফোন কৰে সেনেকৈ আৰু চ' আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড কমেণ্ট টু মাই চেনেল পৰিস্মিতা আছিলে ব্লগ বাই বাই